Namaskar, Swagatam, Digital Live, Mor Ashmita Goswami. Eta adbhut batori loi ahisu, jitu batori hunile apuni asorit hoi poribo. Amar sokolore hosorosor protitu ghorote asolote ami poitasora dekhi ahisu aru kon kon shishu sokole poitasora dekhi khubei bhoy khau dekhibole pua goise. গতিকে হেয়া আপোনাৰ পাকঘৰতে হওক বা হোনি গুঠাতে হওক যেতিয়া আমি এটা পয়তাসুৰা দেখো তেতিয়াই ভাবো যে এই পয়তাসুৰাৰ জাতিটো কেনেদৰে নিখেক কৰিব পৰা যায় ঘৰ পৰা খেদি বাহিৰ কৰিব পৰা যায় গতিকে বিভিন্ন ধৰণৰ স্প্ৰে আমি মাৰি পয়তাসুৰা খেদাৰ চেষ্টা এটা কৰো কিন্তু এবাৰ এগৰাকী যুৱকৰ ভিতৰতে পয়তাসুৰা দেখিবলৈ পোৱা গৈছে হয় ঘৰ বাহিৰে বা ঘৰৰ ভিতৰত যি আসলতে যি পয়তাসুৰাক লৈ আমি হততে ভয় খাই আহো বা ঘৃণা উপজে কিছু কিছু ক্ষেত্ৰত কোন কোন শিশুসকলৰ খাদ্য এ হক বা ঘৰত কিবা বস্তু আমি যদি যেতিয়া উৰঙাই থও তেতিয়া ভাবো যে যদি পয়তাসুৰা হি বাগৰি পৰে গৰিকে তেনে ধৰণৰ খাদ্য সামগ্ৰী হক বিভিন্ন সামগ্ৰী আমি খোৱা সামগ্ৰী বিশেষকৈ ঢাকি যাতে পয়তাসুৰা কবলৰ পৰা হাত সাৰিব পাৰি তাৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছো কিন্তু যেতিয়া সেই খাদ্য পয়তাসুৰা খোৱা খাদ্য আমি খাবলৈ ভয় কৰো কিন্তু সেই অনুপাতে ঘৰ পেটৰ ভিতৰতে যেতিয়া পয়তাসুৰা দেখিবলৈ পোৱা যাব যেতিয়া জিয়া এটা পয়তাসুৰাই আপোনাৰ পেটৰ ভিতৰত দপদপাই থাকিব তেতিয়া বৰ আপোনাৰ কেনে লাগিব তেনে এটা অদ্ভুত খবৰ তেনে এটা বাতৰি So, taste busuri as on Zbokor, Horior Vitor, Doctor Petro Vitor, that a potasura, Drakura Husa, Ritimoid, he, potasura to Ostroposar, Jurio, endoscopy, Jurita Bahirkura Husa. The prostate top on Husa, potasura, solate, aco, Zbokor, Vitor, Petor, Vitor, Loconico, Humalagoi. Taku Mora potasura, and Hoyta Zia potasura, or Tat. Taste busuri, a groggy jubok, Timothy private hospital, a convictigoto hospital or pra, a key jubok zone or petro pra, he to potasura, Drakura Husa. The procedure which took 10 minutes, dominator homoi poison Jose Aru endoscopy joriote, Fortis Hospital or Pra, Basan Kunjopra, he Dili Basan Kunjopra, he Ostroposar Joriote, he Zuboxon or Hodopra, he Poitasura, Bahir Kora Jose. Idea Proston Tapon Jose, Poitasura, Solote, Zibur, Kado Hamogri, Ami, Bebohar Koro, Gutike, Kado Hamogri, Kau, he Homo Poitasura, Toka, the Hibu Puaza, Zitia, Dali, Hogba, Bibina Pran, Bibina Kado Hamogri, Ami, Poitasura de Ku. জীবন্ত পয়তাসুৰা কেনেদৰে সোমালে আসলতে সন্দেহ কৰা হৈছে যে বহু দিনৰ পৰা যুৱকজনৰ পেটৰ বিষ হৈ আছিল আৰু বিভিন্ন ধৰণৰ তেওঁ সার্জৰ বিভিন্ন ধৰণৰ তেওঁ পৰীক্ষা কৰি আছিল কিন্তু ধৰা পৰা নাছিল অৱশ্যে পেটৰ ভিতৰত এটা পয়তাসুৰা এনে ধৰণৰ থকাৰ কথা ডক্টৰ শুভম বৎস্য তেওঁ ধৰা পেলাই ডক্টৰ গৰাকী ধৰা পেলাইছে আৰু Endoscopy Joriote, he khaddyo he bhitor cockroach to jene dhoron eta jia poitasura bhitor asil gutike he poitasura tu itimane udhar kora hoise aru hondhe kora hoise je jetia teo hui asil ba kiba khaddyo samagri khaisil tetia khub poitasura jibur ami koni pare he koni hoytu teo ene dhoror jetia khaddyo samagri udongai thua hoy ba kichu khaddyo samagri dekhibole puwa jae he kola rongor kola khuru bindu matro jitu asolte ami khub কম সংখ্যক লোকে হে সকুরে মনিব পারে আসলে কম সংখ্যক বলি কিয় কইছো যে আমি আসলে অসাবধান বহত তেনে ধৰ বহু খাদ্য আমি প্ৰতিদিনতে খাই আহিছো গটিকে পয়তাসুৰাটা কণী হয়তো তেও খাই দিছিল খাদ্য সামগ্ৰীতে খাদ্যৰ লগতে হক বা হুই থকা অৱস্থাত হয়তো তেও মুখৰ ভিতৰতে হেয়া সোমাই গৈছিল আৰু পৰৱৰ্তী সময়ত হেয়া কণী ফুটি ভিতৰত পয়তাসুৰা জন্ম হৈছে আৰু ইমান ডাঙৰ এটা 3 সেন্টিমিটাৰ বুলি কোৱা হৈছে 3 সেন্টিমিটাৰৰ এটা পয়তাসুৰা ইতিমধ্যে ভিতৰৰ পৰা অস্ত্রোপচাৰৰ জৰিয়তে এনডোস্কোপিৰ জৰিয়তে বাহিৰ কৰি দিয়া হৈছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে সেই পয়তাসুৰা ভক্ষণ কৰাৰ পিছত অৰ্থাৎ সেই কণী যেতিয়া তেওঁ খালে তাৰ পিছত যেতিয়া পয়তাসুৰাটো লাহে লাহে বাহিৰ আহিবলৈ ধৰিলে পেটত যথেষ্ট বিষ অনুভৱ কৰিলে বহুবাৰ বমিও হৈছিল আৰু বহুবাৰ বমি হোৱাৰ পিছত তেওঁ আসলতে তেনে ধৰণৰ বহু টেষ্ট কৰিলে মেডিকেললৈ গ'ল হস্পিটেললৈ গ'ল বহুকেইটা তেওঁ পেটৰ বিষৰ বাবে কি কি হ'ব পাৰে গেছ হৈছে বুলি ভবা হৈছিল প্ৰায়ে আমি পেটৰ বিষ বা বুকুৰ বিষ হলে গেছৰ কথাই ভাবো গতিকে তেনে ধৰণৰ গেছ হোৱা বা পেটৰ বিষৰ আক্ৰান্ত হোৱাৰ কাৰণ আসলতে ধনিব ধাৰণা কৰিব পৰা হোৱা নাছিল যে কি কাৰণে পেটৰ বিষত তেওঁ আক্ৰান্ত হৈছে বা ভুগিছে পৰৱৰ্তী সময়ছোৱা দেখিবলৈ পোৱা গ'ল যে পেটৰ ভিতৰত এটা জিয়া পয়তাসুৰাই দপদপাই আছে আৰু সেই পয়তাসুৰাৰ দপদপাই থকাৰ পিছতে বৰ্তমান সেই পয়তাসুৰাটো এন্ডোস্কোপিৰ জৰিয়তে বাহিৰ কৰি দিয়া হৈছে আৰু এই ঘটনা কিটো নতুন দিল্লীত যথেষ্ট চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে গতিকে এয়া এটা উদাহৰণহে মাত্ৰ গতিকে আমি খাদ্য সামগ্ৰী খাওঁতে বিভিন্ন ধৰণৰ আহাৰ গ্ৰহণ কৰোঁতে বহু সময়ছোৱাত এনে ধৰণৰ বিভিন্ন কীটনাশক দ্ৰব্য হওক বিভিন্ন ধৰণৰ
ধরনের খাদ্য লগত আমার বহু বস্তু ভিতরলে যায় গতিকে খোৱাৰ সময়ছোৱাতে 10 বার ভাবক যেটো এনে ধরনের একটা অবস্থা যাতে আপনার নহয় পেটৰ ভিতর যদি পয়তাছুৰাৰ অবস্থিতি আপনি ধরা ইয়া আসলে খুব 3 সেমিমিটার হৈছিল আৰু যদি বাহির গলহেতেন হয়তো তেওঁ আৰু যথেষ্ট কষ্ট ভোগ কৰিলেহেতেন বা তেওঁৰ জিআই থকাৰ ক্ষেত্ৰত যথেষ্ট প্ৰশ্ন আহি পৰিলেহেতেন গতিকে এনে ধরনের একটা পয়তাছুৰা উদ্ধাৰ কৰাৰ পিছতে এতিয়া যুৱকজনৰ লগত তেওঁ পৰিয়ালবৰ্গই সস্তি নিশ্বাস পেলাই আছে নতুন দিল্লীৰ ঘটনা ইতিমধ্যে বসন্ত কুঞ্জৰ এখন ব্যক্তিগত হস্পিটেলত যুৱকজনৰ অস্ত্রোপচাৰৰ জৰিয়তে এই জিয়া পয়তাছুৰাটো বাহিৰ কৰা হৈছে।